গুড ইভিনিং বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল আনকমন ননচেন্স। মই আপোনালোকক আজি দেখুৱাম বহুত সাংঘাতিক এটা ভিডিঅ' দেখুৱাম আপোনালোকক। টেকেলি কণটো আপোনালোকে নিশ্চয় দেখিছে, আৰু টেকেলি কণটো এটা বাঁহ ভাঙিবলৈ আমি আহি আছোঁ। এয়া মই আছোঁ আৰু আমাৰ কালু ভাই আছে, স্কুটি চলাই আহি আছোঁ। তো বলক আজি যাওঁ কদুবা এটা ভাঙিম, কদুবা এটা ভাঙিম আৰু কদুবাটোক চাওঁ কেনেকৈ কৰিম। আপোনালোকে চাই থাকক, বলক গৈ থাকোঁ। আমি আহি এয়া বাবাদাৰ ঘৰত পালোহি। বাবাদা এটা ঘৰত আছে টেকেলি কুটুৱা, এবাৰ ৰজাদৌল এটা আছে ন, ৰজাদৌল। ৰজাদৌলটো আমি এতিয়া ক'ত আছে, কোনফালে আছে আহক। আৰু বাবাদাৰ আকৌ এখন ফাৰ্ম আছে, মই এতিয়া দেখুৱাম আপোনালোকক। ব্ৰইলাৰ ফাৰ্ম, ব্ৰইলাৰ ফাৰ্ম বহুত গোন্ধাইছে, লেতেৰা গোন্ধাইছে। এইখন হ'ল আমাৰ বাবাদাৰ ব্ৰইলাৰ ফাৰ্ম। এয়া দেখিছে বহুত ব্ৰইলাৰ আছে, দেখিছে কিমান ব্ৰইলাৰ আছে। এইখন ব্ৰইলাৰ ফাৰ্ম বাবাদা। আৰু আমি যিটো বস্তু বিচাৰিছিলোঁ বাবাদাই দেখুৱাব ক'ত আছে, কোনখিনি আছে বাবাদা, বাহিৰলৈ? অঁ বাহিৰত আছে। আৰু বলক আমি বাহিৰলৈ যাওঁ। আৰু আপোনালোকে চাই দিয়ক, চাই থাকক ভিডিঅ'টো শেষলৈকে, কাৰণ বৰ ৰোমাঞ্চকৰ হ'ব, ছাবজেক্টটো আজি বহুত ৰোমান্টিক হ'ব, চাই থাকক। চেহেৰা চুপাকে ৰখনা, এই বোকাতে সোমালোঁ, দলি সজাকে ৰখনা, এই বল বল। এয়া আমাৰ কালু ভাই আৰু আমাৰ বাবাদাৰৰ এখন ব্ৰইলাৰ ফাৰ্ম। ব্ৰইলাৰ ফাৰ্মৰ কাষে কাষে আমি পিছফালেদি এনেকৈ আহি আছোঁ, য'ত আছে সেই ৰজাৰ দলটো। তো বলক ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পাইছে। আৰু অৱশেষত আহি আমি পালোহি সেই বস্তুটো, যিটো বস্তু আও ৱাও, অ' ভেৰি কিউট, একদম মজা হয়। লেকেও লেকেও কাপৰা ওপৰা লেকেও, এয়া হ'ব কাপৰা থোৰা ছটা কৰোঁ কাপৰা কৰোঁ। আৰু মই দেখাম আপোনালোকক মই আজি কি দৰে মই আজি টেকেলি কদুটোক মই আজি চাব, মই বহুত খং উঠি আছে, কাৰণ মোৰ ঘৰত দুবাকচ মৌ এটি এনেকুৱা কদুৱে না, দুবাকচ খাই শেষ কৰি দিলে। ধন্যবাদ, ঠিক কৰ। আৰু আমাৰ এইফালে আছে কালু ভাই, আৰু এইফালে আছে আমাৰ বাবাদা। এইটো বাবাদা ভিতৰৰপৰা মাৰোগৈ নেকি, নালাগে টচত একো নালাগে, আৰু নালাগে নাই বুলি পটাপট ক। আৰু মই এতিয়া বিশেষ কামটো কৰিবলৈ ওলাইছোঁ। কামটো হ'ল এনেকুৱা, এতিয়া এইটো কথাটো মই কৰিলোঁ কামটো, সেইটো দেখিছে, এইটো মই সিহঁতৰ মুখখন বন্ধ কৰি দিলোঁ, বন্ধ কৰি দিলোঁ, দেখিলে? এতিয়া মই মুখখন বন্ধ কৰি দিলোঁ, অলপ পাছত এটা শব্দ হ'ব, ইয়াত শব্দটো শুনিব আপোনালোকে। আপোনালোকে শুনক এই শব্দটো, শব্দটো শুনক হা, একদম লাহেকে, শুনিছে কি গুৰ ঘূৰণি, দেখিছে? এইটো খুব বেছি নালাগে, আৰু পাঁচ মিনিটৰ পাছত ইহঁতৰ শব্দ একদম টোটেলিয়ে বন্ধ হৈ যাব, চাই থাকক। শুনিছে শব্দ? আৰু এনেকৈয়ে আমি টেকেলি কদু বা আমি এনেকৈ ভাবোঁ। ইয়াত মই কি কি আছে, এখন কাপোৰ হয় ন, কাপোৰখনত আমি কেৰাচিন তেল দিলোঁ, কেৰাচিন তেল অলপ দি আপোনাৰ যিটো সিহঁতৰ সেইটো অহা যোৱা কৰা যিটো ৰাস্তা, সেই ৰাস্তাটো বন্ধ কৰি দিলোঁ। আৰু বন্ধ কৰি দিয়াৰ লগে লগে কি হ'ল, ভিতৰত এতিয়া গেছ হৈ গৈছে, পূৰা কেৰাচিন তেলৰ গেছ হৈ গৈছে, আৰু সেই গেছতে গোটেই কন্দুকোবা মৰি যাব। চাওক সিহঁতৰ শব্দ শুনক সিহঁতৰ, এতিয়া যদি কেনেবাকৈ ওলাই আহিবলৈ পায় মোকতো বাদ দিয়ক, আপোনালোকে চাই থকাসকলকো কৈছোঁ নহয়, ঠেহে ঠেহে দিব, কি যে মজা লাগিব, একদম কৰোণা ভেকচিন লোৱাতকৈ, মানে কৰোণা ভেকচিন এইটোৱে চাগে আৰু। চাই থাকক আপোনালোকে ভিডিঅ'টো কেনে পাইছে, মোক কমেণ্ট এটা কৰি নিশ্চয় জনাব। আৰু মোৰ নতুন চেনেল এইটো যিহেতু, আপোনালোকে ছাবস্ক্ৰাইব এটা কৰি দিবলৈ নাপাহৰিব, আৰু শ্বেয়াৰ কৰি দিব যাতে আন সকলো মোৰ ভিডিঅ'টো পায়, আৰু শ্বেয়াৰ কৰিবলৈ আৰু আপোনাৰ বা ছাবস্ক্ৰাইব কৰিবলৈ সুবিধা পায়। ঠিক আছে, মোৰ আপোনালোকে শুনিব হা এটা কথা, বাবাদাৰ ঘৰত ইমান ব্ৰইলাৰ আছে, চাওক ইমান ব্ৰইলাৰ আছে। মই এটা ব্ৰইলাৰ খুজিলোঁ আজি বহুত দিন হ'ল, ব্ৰইলাৰ এটা বাবাদাই বহুত দিনৰ পৰা ব্ৰইলাৰ পুহি আছে, ইমান ব্ৰইলাৰ আছে, মই আজি ব্ৰইলাৰ এটা খুজিছোঁ নিদিয়ে। চাওক
চাওক বা মই কি কৰিম বা কওকচোন একদম মানে কৈছো নহয় এইফালে আছে এইফালে আছে গিয়ে গৈ নাই দুইটা মই কদুবাহৰ তলত আছো এইটো কদুবা কদুবা আমাৰ তলত তলত আছো কেনেবাকে ওলাবলৈ মোৰ খালা খতম এই দুইটা গিয়ে গৈ নাই এইখিনিতে আছে বুজিছে এই তাতে ৰখিয়ে দুইটা একদম পুৰা কমেণ্ট কৰি আছে মোক নিদিয়ে বোলে ব্ৰইলাৰ এটা মই আজি ব্ৰইলাৰ এটা লাগিবই আৰু এটা ব্ৰইলাৰ মোক আজি লাগিবই কদুবাহ কদুবা কাম হৈ গৈছে এতিয়া অলৰেডি দেখিছো নে এই কন্দু আৰু ইতিমধ্যে এইটো চাব এতিয়া কি কৰিম মই হা এইখন এইখন কাপোৰখন জ্বলাব পাৰিব ইয়া চাওক চালে বেটে দেখিছে এয়া দেখিছে আৰু মই চাই লওক কিমানখিনি মই এনেকুৱা কদুবিলাক ন কি একচুৱেলি কি হয় মানে বাবাদা মানে কি হয় ইয়াত ব্ৰইলাৰবিলাক ন একো ক'ব নালাগে কিন্তু ব্ৰইলাৰ ব্ৰইলাৰখিনি ভয়তে মানে কদুবাহটো ভাঙিবলগীয়া হ'ল আজি বাবাদা নহ'লে ব্ৰইলাৰ এই ব্ৰইলাৰ দিব নিদিয়ে নহ'লে মই আকৌ এইখিনি জিন্দা কৰি দিম এতিয়া মই মন্তকাই ন এয়া কদুবা হৈ গ'ল কালো এখন হেৰি কৰ আমাৰ আমাৰ কালো ভাই এতিয়া চাফা কৰিব ভালকৈ কৰ যা ডকৰ এচাক দুচাক তিনিচাক চাকটো হিচাপটো বাদ দে চাকটো হিচাপ বাদ দে মালটো ক্লিয়াৰ কৰ পটাপত এই এটা বেটা উৰি আছে তাক চাওঁ মোক তাক মই কামটো তামাম কৰি দিওঁ একো নহয় তোক দিব এতিয়া তোক দিব মই গম পালোঁ দিলে বোলা এটা দিলে নে অঁ সেইটো দি থৈ গ'ল এইটো এটাই দিছে দেই এইটো আমাৰ দি থৈ গৈছে এতিয়া মই কৈছোঁ একো নকয় এটা হাত মাৰি দিছে হাতে কোবাই দিছিলে পালি এতিয়া চুটুকা ল ধৰ তই ধৰ মই কৰিম এটাক দিছে আমাৰ কালু ভাইক একদম বিন্দাচ দিছে ভেকচিন দিছে তাক মই কৈছোঁ হাততে মাৰি নিদিবি এতিয়া এটা কথা মৌ হওক কদু হওক যদি এনেকৈ উৰি থাকে ন এইটো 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 মাৰিব নালাগে এইটো মাৰিলে কামুৰিবই খাটাং কথা তো আৰু এয়া হৈ গ'ল এইখন কদু চাকখন হৈ গ'ল তো বলক আমাৰ আজি মিছন ছাকচেছফুল হা চলিয়ে বাবাদা দেগা হামক এক বাইলা আৰু বাইলা কা চাট হাম খায়েংগে কুচ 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 লাল চফিদ এচা কুচ কুচ তো চলিয়ে এয়া চাই আমাৰ বাবাদাহঁতৰ বৌ হয় এজনী এইফালে চাই দিয়ক এইফালে চাই দিয়ক নেচাই দেখিছে নে ইমান লাজ কৰে এইটো বাবাদা ল'ৰা এইখন চাই গ'লে ভৰিটো গৈছে কেতিয়া এয়া হ'ল টেকেলি কন্দু আৰু আৰু আপোনালোকে মোক কমেণ্ট কৰি জনাব টেকেলি কন্দু এনেকুৱা কোনে কোনে খায় কোনে কোনে নাখায় আৰু বস্তুটো খাবলৈ কেনেকুৱা পায় আৰু আজিলৈ ভিডিঅ'টো ইমানেই আৰু মোৰ ভিডিঅ'টো ইমান দেৰিলৈকে চাই থকাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ কমেণ্ট এটা আৰু ছাবস্ক্ৰাইবটো কৰি দিব বুলি মই আশা কৰিলোঁ ধন্যবাদ।